মানুহজনী দৰ্শকসকলক এই মুহূৰ্তত আমি দিব লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ এটা গুৰুত্বপূৰ্ণ দৃশ্য আমি আপোনালোকক দেখুৱাব লৈছো সেই দৃশ্য যোৰহাটৰ চৰকাৰৰ এখন সভা চলি আছিল সেই মুহূৰ্ততে এটা দৃশ্য সকলোৰে দৃষ্টি কাঢ়িছে সেই দৃশ্যটো হৈছে যি সময়ত মুখ্যমন্ত্ৰীকে আদি কৰি ৰাজ্য চৰকাৰৰ বিভিন্নজন মন্ত্ৰী আমোলা মঞ্চত বহি আছিল হিতাধিকাৰী 5 লাখ হিতাধিকাৰীক যি ঘৰ প্ৰদানৰ যি পুঁজি আবণ্টন দিয়াৰ আজি সভা আছিলে সেই সভাৰ মাজতে এগৰাকী যুৱতীয়ে নিৰাপত্তা বেহু ভাঙি মুখ্যমন্ত্ৰী নিৰাপত্তা বেহু ভাঙি মঞ্চত এইদৰে যাবলৈ চেষ্টা কৰিছিল আৰু মহিলা আৰক্ষীসকলে বাধা দিয়াৰ পিছতো মঞ্চলৈ যাবলৈ চেষ্টা কৰিছিল মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ যাবলৈ চেষ্টা কৰিছিল আৰু সেই যুৱতীগৰাকীক বাধা দিয়াৰ পিছত দেখিবলৈ পোৱা গৈছিল ৰূপজ্যোতি কুৰ্মী বিধায়ক ৰূপজ্যোতি কুৰ্মী নামি আহিছিল মঞ্চৰ পৰা যুৱতীগৰাকীক সোধপোচ কৰিবলৈ কিন্তু তাৰ পিছত যুৱতীগৰাকীক কলৈ নিয়া হৈছিল কিন্তু আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু যিহেতুকে সভাখন চলি আছিলে মুখ্যমন্ত্ৰীয়ে সভাত মন্তব্য প্ৰকাশ কৰি আছিলে সভাত ভাষণ দি আছিলে ভাষণ প্ৰদান কৰি থকাৰ সময়ত সভা শেষ হোৱাৰ পিছত যেতিয়া মুখ্যমন্ত্ৰী তললৈ নামি আহিছিলে মুখ্যমন্ত্ৰীগৰাকী সেই যুৱতীগৰাকীৰ সৈতে কথোপকথন কৰা দেখিবলৈ পোৱা গৈছিলে কিন্তু কিয় যুৱতীগৰাকীয়ে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিব বিচাৰিছিল কান্দি কান্দি মুখ্যমন্ত্ৰীৰ সন্মুখত কি ক'লে যুৱতীগৰাকীয়ে সেই ভিজুৱেলছ আমি আপোনালোকলৈ আগবঢ়াইছোঁ এক্সক্লুচিভ ভিজুৱেল আমি আপোনালোকলৈ আগবঢ়াইছোঁ চৰকাৰৰ পৰা হেৰিটো পাইছে টকা কিমান দিছে কাগজ দিলে কি হৈছে দুৰ্ঘটনাটো কি হৈছে চৰকাৰৰ পৰা হেৰিটো পাইছে টকা কিমান দিছে মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885